সময় নটা চৈধ্য মাৰ্কেট গেপ আপ খুলিছে নাইণ্টি ফাইভ বা ছিক্স পইণ্টমান গেপ আপ খুলিছে আমি নাইণ্টি পোৱানেই ধৰিছোঁ মাৰ্কেট অ'প অ'পেন হৈছে টুৱেণ্টি ওৱান থাউজেণ্ড টু হাণ্ড্ৰেড এইট্টি ছিক্স ঠিক আছে এই লেভেলত অ'পেন হৈছে মাৰ্কেট তাকে আমি এতিয়া ৰিটেছৰ কাৰণে ৱেইট কৰাৰ বাহিৰে বেলেগ উপায় নাই আৰু বাইং সাইড গলি এটা সাপোর্ট লেভেল যদি ফিরো নাচি আমি লাও ইয়ারপা বাইিং লেভেল এই দুটা এরিয়া বাইিং লেভেল কি হয় কেনে কি হয় চাব বা বহুত গ্যাপ আপ এই দুটা এরিয়া ফার্স্ট বি এস কেন্দ্র হিসেবে মার্কেট তলে নামি দেখো দেখা কিমান পার্সেন্ট আপ ছিক্সটি পাৰ্চেণ্ট ন কালি আমাৰ ট্ৰেড মিছ হৈ গ'ল ত' কালিৰ কথাটো বাদ দিয়ক আজি এতিয়া কেনেকুৱা কি ধৰণৰ ছেটআপ বনায় তাৰ ওপৰত ডিপেণ্ড কৰি ট্ৰেড কৰিম আমি ট্ৰেড কৰিব লাগিব বি এড কেণ্ডেল ফাৰ্ষ্ট দেখিছে কেনেকৈ ডাউন চাইড আহি আছে মাৰ্কেট চেলিং এক্টিভিটি দেখিবলৈ পোৱা গৈছে ইয়াত ৱেইট কৰিম এইটো লেভেলত আহক তাৰপিছত কেনেকুৱা ধৰণৰ কেন্দেল বনাই তাৰ ওপৰত দেৰি নোৱাৰিব বাইং চাইড যাব লাগিব নি চেলিং চাইড চেলিং চাইড হ'লেও আমি চেলিং চাইড চাম কিমান পাৰ্চেণ্ট ইয়াৰ পৰা মোক হ'ব ন চেলিং চাইড আমি ইয়াৰ তলতহে চেলিং চাইড চাব পাৰিম এইটো তলত চেলিং ছাইড আৰু ইয়ালৈকে আমি বাইং চাইডে চাম ঠিক আছে বাইং চাইড বাইং চাইড ফিফটি পাৰ্চেণ্ট লাগে মানে ইয়াৰ লেভেললৈকে বাইং চাইড চাম আৰু ইয়াৰ তলত আহিলে চেলিং ছাইড চেলিং ছাইড হ'লে ই বেক কৰিব লাগিব তাৰপিছত চেলিং চাইড চাব পৰা হ'ব বাইং চাইড ইয়াতো বাইং চাইড চাব পৰা হ'ব বা ইয়াত এইটো লেভেলতো বাইং চাইড চাব পৰা হ'ব কেনে কেনেকুৱা দেখাই তাৰ ওপৰতে ডিপেণ্ড কৰিব মাৰ্কেট ফাৰ্ষ্ট কেণ্ডেলটো ফুব বিগ বুলিচ কেণ্ডেল বনিছে ঠিক আছে ৱেইট কৰক নাই আমি দেখাইছোঁ হৈ গ'ল এতিয়া এঘাৰটা ষোল্ল এটা বাইং চাইড চি ছাইড পজিশ্যন এটা বনালোঁ ফাৰ্ষ্ট টাইম কি কাৰণে পজিশ্যন বনালোঁ দেখিছে নহয় এইটো ছাপৰ্ট লৈ এপ চাইড গুচি গ'ল আমি এখনত ৱেইট কৰিছিলোঁ বাই কৰিম বুলি কিন্তু বিগ বুলিচ কেণ্ডেল বনালে কাৰণে আমি ৰিস্ক টিভাৰটো মেনেজ নোহোৱাৰ কাৰণে আমি এডোখৰত বাই নকৰিলোঁ ঠিক আছে আৰু বুলিছ এংগেল ফিং আৰু টুৱেণ্টি থ্ৰী টুৱেণ্টি এইট পাৰ্চেণ্ট ৰিটেছমেণ্ট আছিলে তাৰপিছত আমি ৱেইট কৰিলোঁ ৱেইট কৰাৰ পিছত এইটো ম'মেণ্ট হৈ যোৱাৰ পিছত ৰিটেচমেণ্টৰ কাৰণে এবাৰ আহিছিলে ইয়াৰ পৰা আমি ফি বনাচি লগালোঁ ৰিচেন ফিফটি পাৰ্চেণ্টত বুলি চেংগেলফিং বনিছে ইয়াত এইটো লেভেল আৰু আমি বাই কৰিছোঁ বুলি চেংগেলফিঙত ৰিস্ক কি দিয়ে নাজানো সেইকণত বাই কৰিছোঁ লষ্ট হ'লে আমাৰ ইলেভেন হাণ্ড্ৰেডমান লষ্ট হ'ব প্ৰফিট ওৱান ইজ টু টুলৈ চাম কি হয় কিমানটো ৱেইট কৰিম মই পজিশ্যনটো দেখাই দিছোঁ আপোনালোকক এবাৰ দে পজিশ্যন টু টু হাণ্ড্ৰেড কোৱাণ্টিটি লোৱা আছে লষ্ট হ'লে ইলেভেন হাণ্ড্ৰেড লষ্ট হ'ব প্ৰফিট হ'লে ওৱান ইচ টু টু চাম কিমানটো বাৰু ল'ম আৰু ঠিক আছে অলপ পাছত আপোনালোকক দেখাই আছোঁ পজিশ্যন দুই মই প্ৰফিট বুক কৰি দিলোঁ কাৰণটো হৈ গ'ল আপোনাৰ বি এৰি চেংগলফিং আহি গ'ল থাউজেণ্ড ৰুপিচটা প্ৰফিট হ'ল বিয়ারি সেঙ্গল ফিং আহি গল কিন্তু ইয়াত সাপোর্ট লো আপসাইড যাব লাগিছিল কিন্তু জেনক ধরনের কেন্ডেল বনাব লাগিছিল এটা লাগি হেনক ধরনের বনোয়া নাই এইছ নহয় কেনক পারউইক বনাইছে ইয়াত হেল বুলিস কেন্ডেল বনাইছিল কিন্তু ইয়ার ফলোআপ তো হয় না আকো রেড কেন্ডেল বনিলা আর এই রকম দেখিছে এটা বিয়ারি সেঙ্গল ফিং তো কানে আমি বুক কৰি দিলো প্রফিট তো দেখাই আছো কিমান টাকা প্ৰফিট হল 1100 প্ৰফিট হল আজি এটা বস এটা এটা লং টার্ম কানে রাখি আছে 5 টাকা দি একৈছ তাৰিখলৈকে এইটো চলিব পাঁচ টকাত কিনা আছে বিছ হেজাৰ পাঁচশ সেইটো কি হয় চাব লাগিব পাছত লষ্ট হ'লেও পাঁচশ টকা লষ্ট হ'ব ঠিক আছে থেংক ইউ গাইজ